নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি হৈছে ছট পূজা আৰু মোৰ তৰফৰ পৰা সকলোকে ছট পূজাৰ শুভেচ্ছা জাচিছোঁ। আৰু ছট পূজাৰ অকণমান ভিডিঅ' মই লৈ আহিছোঁ, চাওকচোন। অকণমান দেখুৱাইছোঁ, বহুত ধুনীয়াকৈ আচলতে নিজৰ ঠাই লৈ লৈছে আৰু খুব সুন্দৰকৈ পূজা অৰ্চনা কৰিছে। তেখেতসকলৰ মনৰ কামনা পূৰ্ণ হওক আৰু চ'ত মায়ে যাতে সকলোৰে মনৰ কামনা পূৰ্ণ কৰক, তাৰে আশা কৰিছোঁ। আৰু এয়া তেখেতৰে এভাগ মূৰ্তি আৰু সকলোৱে বন্তি জ্বলাইছে খুব সুন্দৰকৈ। চাওক, অকণমান দেখুৱাই দিছোঁ আপোনালোকক। আৰু চ'ত মাৰ মূৰ্তিভাগ ইয়াতে ৰখা হৈছে। এইদৰে খুব সুন্দৰকৈ সকলোৱে চাকি ধূপ জ্বলাই পূজা কৰিছে। আৰু যিহেতু ময়ো আহিছোঁ, মই তেখেতক এবাৰ সেৱা জনাওঁ আৰু মনৰ সকলো কামনা যাতে পূৰ্ণ হয়। আৰু ছট পূজাৰ ভিডিঅ'টো মই আপোনালোকলৈ আগবঢ়ালোঁ, সকলোৱে নিশ্চয় চাব। আৰু ছট মায়ে সকলোকে মংগল কৰক। আজিলৈ বাই বাই।